বিৰতিৰ পিছত স্বাগতম জনাইছো আৰু মিজোৰামৰ নিৰ্বাচনৰ ফলাফল আৰু এই মুহূৰ্তত আমাৰ হাতত নতুন পৰিসংখ্যা জেড পি এমে অগ্ৰগতি লাভ কৰিছে আমাৰ হাতত 13খন আসনৰ ফলাফল আহিছে 13খন আসনৰ প্ৰাথমিক ভোট গণনাৰ ফলাফল আৰু 13খন আসনৰ ভিতৰত 7খনত জেড পি এম 4খনত এম এন এফ 1খনত কংগ্ৰেছ 1খনত বিজেপি 13খন আসন 7খন অৰ্থাৎ জেড পি এমে অগ্ৰগতি লাভ কৰিছে ধাৰণা কৰা হৈছিল এবাৰ যুৱ প্ৰজন্ম নগৰৰ মুখে মুখে জেড পি এমৰ নাম আছিলে জেড পি এমে চৰকাৰ গঠন কৰিব পাৰে বুলি কেইবাটাও সংস্থাই ভৱিষ্যৎবাণী কৰিছিলে আৰু সেই যি ভৱিষ্যৎবাণী সেয়াই মিলিব নেকি সেয়া এক ইংগিত দেখিবলৈ পোৱা গৈছে মোৰ সৈতে সংযুক্ত হৈ আছে নীলয় ভট্টাচাৰ্য মোৰ সৈতে সংযুক্ত হৈ আছে পাৰ্থজ্যোতি বৰা মোৰ সৈতে সংযুক্ত হৈ আছে জয়ন্ত মাধৱ গোস্বামী আৰু মহন্ত ডাঙৰী আছে মই হেপী গগৈ ডাঙৰী নিউজলৈ আহিছোঁ আপোনালোক এখন এখনত আগবাঢ়ি আছে অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব এই নিৰ্বাচনৰ ফলাফল এটা সময়ত আপোনালোকৰ এটা অতি শক্তিশালী দুৰ্গ আছিল মিজোৰাম হয় নমস্কাৰ অল দ্য বেষ্ট উইচেছ টু দ্য এণ্টায়াৰ পিপল অফ মিজোৰাম আজি ভোটিং ডে কাৰণে হয় আমাৰ এটা টাইমত বৰ ধুনীয়াকৈ কংগ্ৰেছ গভৰ্ণমেণ্টে ৰুল কৰিছিলে বাৰু তথাপিও আমি চেষ্টাটো এৰি দিয়া নাই আৰু এইবাৰ আমি আশা কৰোঁ আমাৰ এটা খুব ধুনীয়া ফলাফল হ'ব নৰ্থ ইষ্টত আৰু ৱাট বেটাৰ ষ্টেট দেন মিজোৰাম চ' যথেষ্টখিনি কষ্ট কৰা হৈছে মিজোৰামৰ ইলেকশ্যনৰ কাৰণে চ' আমি যথেষ্ট আশাবাদী যে মিজোৰামত এবাৰ এটা ভাল ফলাফল আমি কৰিব পাৰোঁ আৰু অলপ পৰ্যায়লৈ ৰ'ব লাগিব চ' এতিয়া জাষ্ট ভোটিং ষ্টাৰ্ট হৈছে চ' উই হেভ ষ্টাৰ্টেড উইথ ওৱান ছিট এজ অফ নাও আৰু আমি ভাবোঁ যেতিয়া টাইম পাৰ হৈ গৈ থাকিব আমি এটা ভাল ফলাফল দিবলৈ চেষ্টা কৰোঁ কিন্তু মিজোৰামৰ কংগ্ৰেছৰ বাবে অত্যন্ত ভাল এটা অৱস্থা আছিল কাৰণ মিজোৰামত বিজেপিৰ কাৰণে বহুত জটিল বিজেপি সোমাব নোৱাৰে এখন 92% খ্ৰীষ্টধৰ্মী লোকৰ ৰাজ্য আৰু বিভিন্ন ইছ্যুজ ইণ্টাৰনেশ্যনেল ইণ্টাৰনেল ইছ্যুজ আছিল যিবোৰ ইছ্যুৰ কাৰণে বিজেপিৰ কিছু অসুবিধা কিন্তু আপোনালোকেও এৰি দিয়া নিচিনা হ'ল প্ৰিয়ংকা গান্ধী কাৰ্যসূচী আছিল মূৰকত নাহিল আপোনালোকৰ জ্যেষ্ঠ নেতাসকলে যেনেদৰে আহিব লাগিছিল নাহিল আপোনালোকে এই ৰাজ্যখন নিজৰ দখলত ৰাখিবৰ কাৰণে তেনেই কম চেষ্টা কৰিছে এনেকুৱা ধৰণৰ এটা পৰিলক্ষিত হ'ল এনেকুৱা নহয় দাদা কাৰণ অবজাৰ্ভাৰ আমাৰ যথেষ্টখিনি মিজোৰামত ভিতৰে ভিতৰে কাম কৰি আছিলে প্লাছ আপুনি দেখিছে লাষ্ট ৰাহুল গান্ধী যেতিয়া আহিছিলে ৰাহুল গান্ধীৰ আপোনাৰ ফেন ফলিং বা যিখিনি মানুহ যেনেকৈ ওলাই আহিছিলে স্বতঃস্ফূৰ্তভাৱে সেইখিনি আপোনালোকে মিজোৰামৰ সেইকাৰণে কৈছোঁ যে আপোনালোকৰ যি ইমান ষ্ট্ৰং বেছ আছিল তাৰপাছতো আপোনালোকে নিৰ্বাচনটো যেন ঢিলাই দিলে আৰু য'ত বিজেপিৰ লগত আপোনাৰ প্ৰতিদ্বন্দ্বিতা নহয় গতিকে তাৰপাছতো আপোনালোকে কিন্তু ইমান শক্তিশালীভাৱে নকৰিলে এইটো আপোনাৰ এতিয়া ৰিজাল্ট দিলেহে গম পাব যে যথেষ্টখিনি আমাৰ যিখিনি কষ্ট কৰিব লাগে আমাৰ সেইখিনি কষ্ট কৰা হৈছিলে এনেকুৱা নহয় যে নহা নাই কিন্তু এতিয়া আমি সেইটো ৰিজাল্টৰ ওপৰত ক'ব লাগিব কিন্তু এটা কথা চিয়'ৰ যে এম এন এফ এম এন এফ দলৰ যথেষ্ট এইবাৰ আই থিংক দিগদাৰ হ'ব মুহূৰ্তৰ কাৰণে মই আপোনাক ৰখাইছোঁ এটা বাক্যৰ কাৰণে জেড পি এমৰ মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী তেওঁলোকৰ তেওঁৰ নাম ঘোষণা কৰিছে লালদহোমা অগ্ৰগতি লাভ কৰিছে চাৰ্চিম সমষ্টিৰ পৰা লালদহোমা এজন ভাৰতীয় আৰক্ষী সেয়া ইণ্ডিয়ান পুলিচ ছাৰ্ভিচৰ আই পি এছ অফিচাৰ ৰিটায়াৰ্ড আৰু তেওঁ গোৱা কেডাৰত কাম কৰিছিলে ইউনিয়ন কেডাৰত কাম কৰিছিল আৰু তেওঁ সেই সময়ত তদানীন্তন প্ৰয়াত প্ৰধানমন্ত্ৰী ইন্দিৰা গান্ধীৰ তেওঁ নিৰাপত্তা বিষয়া হিচাপেও কাম কৰিছিল আৰু তেওঁ বিভিন্ন সময়ত দেশৰ বিভিন্ন প্ৰান্তত কাম কৰিছে নিৰাপত্তা সম্পৰ্কত তেওঁ এই দল প্ৰতিষ্ঠা কৰিছিল 2018 চনৰ প্ৰাক্কনত এই দল প্ৰতিষ্ঠা কৰি প্ৰথম নিৰ্বাচনত তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিছিল আৰু তাৰপাছত এইবাৰ দ্বিতীয়বাৰ তেওঁলোকে প্ৰতিদ্বন্দ্বিতা কৰিছে আৰু ইতিমধ্যে জেড পি এমে মুখ্যমন্ত্ৰী পদৰ প্ৰাৰ্থী হিচাপে প্ৰক্ষেপ কৰিছিল লালদহোমাক আৰু তেওঁ এই সমষ্টিটোত কংগ্ৰেছৰ প্ৰাৰ্থীতকৈ আগবাঢ়ি আছে হয় লাখী গগৈ হয় চাওক জেড পি এম আপোনাৰ ৰিজনেল পাৰ্টি হিচাপত চবৰে ৰিজনেল পাৰ্টি নিজৰ এটা ষ্টাইল থাকে খেলিবলৈ আৰু আপুনি জানেই যে জেড পি এমৰ অলমষ্ট 6 ৰিজনেল পাৰ্টি এলায়েন্স কৰি মিলাই ধুনীয়াকৈ সেইখিনি কামখিনি কৰি গৈ আছে কিন্তু আমি যেনেকৈ ক'লোঁ যে কংগ্ৰেছ এটা নেশ্যনেল পাৰ্টি আমি যিমানখিনি পাৰোঁ কংগ্ৰেছৰ ফালৰ পৰা সেইখিনি চেষ্টা কৰা হৈছে চ' আমি এতিয়া ৰিজাল্টৰ কাৰণে আমি এৰি দিব লাগিব আমি চাব লাগিব কেনেকুৱা ধৰণৰ কাম হৈছে কিন্তু এটা কথা নিশ্চিত যে এটলিষ্ট যোৱাবাৰ যেনেকৈ এম এন এফে কংগ্ৰেছক ৰিপ্লেচ কৰিছিলে এটলিষ্ট এইবাৰ এম এন এফে কংগ্ৰেছক ৰিপ্লেচ কৰিবলৈ টান হ'ব আৰু আমি যিহেতু কৈছোঁৱেই যে কংগ্ৰেছৰ ফালৰ পৰা আমাৰ যথেষ্টখিনি চেষ্টা কৰা হৈছে আহিছে বহুতখিনি আপোনাৰ ৰাহুল গান্ধী আহিছে আৰু যিখিনি অবজাৰ্ভাৰ যিখিনি ভিতৰে ভিতৰে কাম কৰিব লাগে কৰিছে আৰু বাকী আপোনাৰ ৰাইজৰ ওপৰত এৰি দিব লাগিব ৰাইজে ক'ব লাগিব কেনেকুৱা বিচাৰিছে কি ধৰণৰ বিচাৰিছে চ' এইখিনি ক'ব লাগিব নীলয় ভট্টাচাৰ্য আৰু পাৰ্থ আছে জয়ন্ত মাধৱ গোস্বামী আছে আমি এজন এজনকৈ তিনিওজনৰ ওচৰলৈ যাবলৈ চেষ্টা কৰিম নীলয় চমুকৈ আপডেট পৰিসংখ্যা আমাৰ স্ক্ৰীণত ইতিমধ্যে আছে আৰু জেড পি এম আগবাঢ়িছে যথেষ্ট পূৰ্বানুমান ঠিকে আছিল নীলয় যদি শুনি আছে পাৰ্থ জেড পি এম নীলয় শুনি আছে হয় নীলয় জেড পি এম আগবাঢ়িছে শক্তিশালীভাৱে 4 আৰু 4 এম এন এফ জেড পি এম 7
হয় আশা অনুরূপে জেড পি এম আগবাড়িছে প্রথম যে প্রারম্ভিক যে খবর আছে পোস্টেল ব্যালট এতিয়া প্রায় কিছু ভোটগণনা কেন্দ্র শেষ হয়েছে কিছু চলি আছে ইয়াত আটাইতকৈ রাজ্যত আটাইতকৈ বেশি পোস্টেল ব্যালট ইয়াতেই আছে তো ইয়াত অকমান দেরি লাগবে আইজল ওয়েস্ট টু আর আইজল ওয়েস্ট ওয়ানত কিন্তু কথাটো হল যে যি আশা অনুরূপে আমি যে কই আছিল বারম্বার যে জেড পি এম এইবার জেড পি এম যি আপনার হেৰি যি সম্ভাবনীয়তা সেয়া বেহাল আর এয়া আপনি যেনেকুৱাকৈ কৈছে যে সাতটা আসনত আগবাঢ়ি আছে লগতে লালদৌমা যি মুখ্যমন্ত্রী প্রত্যাশী আর সেরচেপর তেখেতে প্রতিদ্বন্দ্বিতা আগবাইছে তাতো তেখেত আগবাঢ়ি আছে সেয়া তেনেকুৱাকৈ আশাই করা হৈছিল। আর কথাটো হল যে এটা উল্লেখনীয় হওয়া বা চাবলগীয়া হল যে এই যুব চহর অঞ্চল আছে যে সার্চের ভিতর অঞ্চল শহর অঞ্চল আছে যেনেকাকে লুংলেই আছে তারপর মামিত আছে তার আপনার আইজল আছে এই অঞ্চল সমূহত জেড পি এমর বেস কেন হব যদি এনেকা অঞ্চল জেড পি এমর পারফরমেন্স ভাল হয় আর যদি গ্রাম্য অঞ্চলব বা ভিতর অঞ্চল আছে সেইবর জেড পি এমে যদি ভালো সংখ্যক ভোট পাবলে সক্ষম হয় তাহলে এনেকা একটা হবও পারে যে আমি বারম্বার কই আছিল যে হাং এসেম্বলি হব পারে বা ত্রিশঙ্কু একটা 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 সদন হব পারে তেনেকা একটা পরিস্থিতি নগৈ জেড পি এমে হয়তো এককভাবে বিজেপি এখন আসন পাইছে এম এন এফ এখন আগবাড়িছে পাঁচ সাত এম এন এফ পাঁচ জেড পি এম সাত নিলয় কনটেস্ট বা সেই প্রতিযোগিতাটা কিন্তু এতিয়াও নেক টু নেক আর শেষলকে কিন্তু নেক টু নেকে থাকবে আর একটা কথা মানে কইছিল যে ডিফারেন্সটা মার্জিন এই হারাজিকার যে একটা ব্যবধান সেই ব্যবধানটা খুব একেবারে নিচেই কিন্তু ন্যারো হব কারণ আপনি সব প্রতিটা ভোট গণনা কেন্দ্রত ভোটারের সংখ্যা বড় বেশি নয় যে মানে আপনি কোবা এনেকাও আছে যত মানে হয়তো চল্লিশ পঞ্চাশটা ভোটতো কিন্তু জিকা হারার ব্যবধান হব পারে আর কিছু প্রার্থী এনে যাবারও দেখা গৈছিল যে ম্যাক্সিমাম আপনি দেখিছে আমি দেখব পাইছিল যে হাজার বারোশো ভোট সেই ব্যবধানতেই কিন্তু ডিসিশনটা হয়েছে সো সেই গতিকে একেবারে শেষলেকে কিন্তু কোয়াটা বড় কঠিন যে এককভাবে কোন দলে সংখ্যাগরিষ্ঠ হব পারে যদিহে মার্জিন খুব বড় বেশি নয় এনেকা নহয় যে এম এন এফ আপনার আঠখন মানত আছে আর জেড পি এম গিয়ে পেলায় পনেরো বা ষোলোখন গিয়ে পাইছেগে তেতিয়াহলে আমি বড় স্পষ্টকে কব পাৰিম কংগ্রেসে যাবার পাঁচখন পাইছিলে এতিয়া প্রায় এখন দুখনত আগবাঢ়ি আছে কংগ্রেসের প্রদর্শন ভাল হব যে সেয়া কিন্তু জরাম থাঙ্গা ডাঙরিয়াও কোৱা নাছিল সেয়া কিন্তু লালদৌমাও কোৱা নাছিল যে তেখেতসকলে কংগ্রেসক বড় ইম্পর্টেন্ট ফ্যাক্টর হিসাবে ধরাই নাছিল আশা অনুরূপে কংগ্রেসও কিন্তু সেই তেনেকুৱাকে আগবাঢ়িছে কংগ্রেসের যে ফলাফল আর অকমান দেরি যাওয়ার পিছত আমি গম পাম কংগ্রেসের যুর অঞ্চল আছে ধর আপনার সেই বর্ডারিং অঞ্চল আছে যেনকি হাচেক সেইবর অঞ্চল হাচেকর অঞ্চল সমূহ বা আইজল শহরতো কংগ্রেসের আসন কেমন আছে সো সেই আসনত কংগ্রেসে ভাল করে পাব ফলাফল দেখাব পারে নে নয় সেয়া উল্লেখনীয় হব হয় নীলয় আপনি আমার সঙ্গে থাকবে শেহতীয়া খবর দিয়ক পার্থর চলে গেছে পার্থ আপনার হাতত কি শেহতীয়া আপডেট আছে নিলয় ইতিমধ্যে আইজলৰ পৰা সকলো বিবৰণ আগবঢ়ালে মই ভিডিঅ'ৱালখন দেখুৱাব বিচাৰিম ভিডিঅ'ৱালত জেড পি এম চাওক জেড পি এম এই মুহূৰ্তত সাতখন আসনত অগ্ৰগতি তেওঁলোকে লাভ কৰিছে তেওঁলোকে তেওঁলোকৰ গেইন হৈছে এই মুহূৰ্তলৈকে এইকেইখন আসনত প্লাছ থ্ৰী এম এন এফ এম এন এফ প্ৰতিটো মুহূৰ্তত যদিও ফিগাৰ পৰিৱৰ্তন হৈ আছে পৰিসংখ্যাৰ পৰিৱৰ্তন হৈ আছে তথ্যৰ পৰিৱৰ্তন হৈ আছে আৰু প্ৰতিটো মুহূৰ্তৰ তথ্য এই মেজিক ৱালখনত আপডেট হৈ আছে এম এন এফ এই মুহূৰ্তত মাইনাছ ফ'ৰ পাৰ্চেণ্ট তেওঁলোক লুজিং ৰাউণ্ডত তেওঁলোকে হেৰুৱাইছে ইমানখিনি তেওঁলোকৰ পরাজিত হওয়ার পরিসংখ্যা বলে এক প্রকার করব লাগবে আর কংগ্রেসের অনুরূপ ধরনে কোয়া হয়েছে মানে পুনরবার কইছো কংগ্রেস যেটা ধরাশায়ী হয় ধরাশায়ী হওয়ার পিছত তেওঁলোক ঘুরি আহিব নোৱাৰে কাম ব্যাক করব নোৱাৰে সেয়াই প্রতিফলিত হব বা প্রতিফলিত হওয়ার দিকে অগ্রসর হয়েছে কংগ্রেসের বেলিকা এখন আসন যাবার পাঁচখন আসন লাভ করেছিল এবার এখন আসন বিজেপিয়ে তেইশখন আসনত প্রতিদ্বন্দ্বিতা করেছিল দুহাজার তেইশ চনত অর্থাৎ এইবার দুহাজার ওঠেরো চনত চল্লিশখন আসনত প্রতিদ্বন্দ্বিতা করে এখন আসন তেওঁলোকে লাভ করেছিল এইবার কিন্তু তেওঁলোকে তেওঁলোকৰ সমষ্টিত প্ৰতিদ্বন্দ্বিতা কৰা সমষ্টিৰ সংখ্যা সীমিত এখন আসন তেওঁলোকে অগ্ৰগতি লাভ কৰিছে আৰু কালিও দেখিছিলোঁ প্ৰথম ৰাউণ্ডৰ যি পোষ্টেল বেলটত যিখন ছবি সন্মুখলৈ আহিছিল সেই ছবিখনে বাহাল থাকিল শেষলৈকে ছত্তীশগড়ক বাদ দি অন্য ৰাজ্যসমূহত আৰু এইবাৰো আমি মিজোৰামৰ যদি বিশ্লেষণ কৰোঁ প্ৰথম ৰাউণ্ডৰ গণনাৰ পিছত যি এক ছবি আমাৰ সন্মুখলৈ আহিছে সেই ছবিখনতে কিছু কথা স্পষ্ট হৈ পৰিছে আৰু সেয়া হৈছে জেড পি এম আৰু এম এন এফৰ মাজৰ তুমুল যুঁজ হ'ব মেজিক নাম্বাৰ যদি জেড পি এম বা এম এন এফে স্পৰ্শ কৰিব নোৱাৰে এওঁলোকক প্ৰয়োজন হ'ব আন দলৰ চৰকাৰ গঠন কৰিবলৈ বিজেপিৰ সমৰ্থন যদিহে মাত্ৰ এখন আসনত জয়লাভ কৰে তেতিয়া বিজেপিৰ সমৰ্থনেৰে যদি এম এন এফ বা জেড পি এমে মেজিক নাম্বাৰ স্পৰ্শ কৰিব নোৱাৰে তেতিয়া কিছু জটিলতাৰ সৃষ্টি হ'ব পাৰে তেতিয়া কিন্তু উলম্ব
উলম্ব এক বিধানসভার সম্ভাবনা থাকিব পারে কিন্তু এবার দেখা পোয়া গেছে ভারতবর্ষের ভোটার সকল যথেষ্ট স্মার্ট এবার সারি রাজ্য দেখা পোয়া গেল নির্দিষ্ট একটা দলক গরিষ্ঠ বা মেজরিটি প্রদান করলে নির্দিষ্ট একটা দলক কোনো এখন রাজ্যতে উলম্বা বিধানসভার উলম্ব বিধানসভার ত্রিশঙ্কু বিধানসভার অবকাশ না রাখলে আর অনুরূপ ধরনের মিজোরাম যেহেতু 100% মিজোরাম শিক্ষিত লোক গতি মিজোরাম অনুরূপ ধরনের 100% অনুরূপ ধরনের একটা নির্দিষ্ট দলকে সংখ্যাগরিষ্ঠতা প্রদান করে মেজিক নাম্বার স্পর্শ করবলে দি সরকার গঠন করাব মিজো রাইজে বলে এই মুহূর্তে রাজনৈতিক বিশ্লেষকসকলে কব খুঁজে আর সেই কথাই যদি হয় জেড পি এমে কিন্তু এইবার সারপ্রাইজ দিয়ার সম্ভাবনা আছে। মানে পুনৰ কৈছো লাল দো হোমা এগৰাকী অতি পরিচিত ব্যক্তি মিজোরামত দীর্ঘকালীন বহুদিন ধরে মিজোরামের এই যে সোশিও পলিটিক্যাল পরিঘটনা সমূহের সঙ্গে সামাজিক রাজনৈতিক পরিঘটনা সমূহের জড়িত মিজোরামের আর অতি সম্প্রতি আত্মপ্রকাশ করেছে রাজনৈতিক নেতা হিসাবে 2018 সনত বিধায়ক হিসাবে জয়ী হয়েছিল পূর্বতে 1984 সনতে সাংসদ হয়েছিল আর প্রথমগী সাংসদ যল বিরোধী আইনের সম্মুখীন হয়েছিল দল বিরোধী আইনের আইনত যাস্তি লিখা আছে বা সেই শাস্তির বিধি আছে সেই বিধির সেই শাস্তির সম্মুখীন হওয়া প্রথমজন সাংসদ আর নেতৃত্বতে এক প্রকার মধ্যস্থততে এম এন এফ আর ভারত সরকারের মধ্যে শান্তি চুক্তি হয়েছিল গতি অতি পরিচিত ব্যক্তি এই মুহূর্তে চাও সাতক্ষণ আসন জেড পি এম শীর্ষস্থানত আছে এই মুহূর্তে গতি জেড পি এমে মেজিক নম্বর স্পর্শ করে সরকার গঠন করলেও মানে পুনের কোথাও আচরিত হবলীয় এই কোনায় আর কিছু জটিল তথাপিও যেহেতু আরও 2-3 রাউন্ড গণনা হবলে বাকি গতি আরও কিছু সময় আমি অপেক্ষা করব এটা বিশেষ নির্দিষ্ট দলে মেজিক নম্বর স্পর্শ করব পারে নাই নে কোনো একটা দলে মেজিক নাম্বার স্পর্শ করব নোৱাৰিব আর যে সর্বাধিক আসন পাব সেই দলটুক আন একটা দলের প্রয়োজন হব সরকার গঠন করবলে এইখানে সমীক্ষার কারণে আমি কিছু সময় অপেক্ষা করব পরাগ ধন্যবাদ পার্থ আপনি আমার সাথে সংযুক্ত হয়ে থাকুন মহন্ত ডাঙরে হয় ইতিমধ্যে যে ধরনের আগবাহী আছে বিষয়সমূহ তাত এটাই আমি নিশ্চিতভাবে কব নোৱাৰো যে মানে তাতে জেড পি এমই মানে সংখ্যাগরিষ্ঠতা লাভ করব যদি একবার জেড পি এম আগবাহিছে আকো এম এন এফও লগেলগে আগবাহী গৈ আছে এনেকুৱাতে তাতে আমি সিনেরিও দেখিবলৈ পাইছোঁ গতিকে সেই হাঁহি কোনে মাৰিব এইটো এতিয়াই কোৱা নিশ্চিত নহয় মানে অসম্ভৱ নহয় অৰ্থাৎ অলপ পিছতে সব বস্তু ক্লিয়াৰ হ'ব আৰু মই ভাবোঁ এটা ত্ৰিশংকু বিধানসভা হয়তো হ'ব পাৰে অৰ্থাৎ একক মেজৰিটি এটা দলে যিধৰণে আগবাঢ়ি আছে এতিয়ালৈকে যিটো ট্ৰেণ্ড দেখা গৈছে সেইটোত মানে এককভাৱে এটা দলে তাতে চৰকাৰ গঠন কৰিব সেইটো হয়তো সম্ভৱ আজিৰ তাৰিখত ভাৰতীয় ৰাজনীতিৰ দুই বিগ ব্ৰাদাৰ কংগ্ৰেছ আৰু বিজেপি দুয়োটা শক্তিয়ে কিন্তু তাত আমি কিং মেকাৰ বুলিয়ে ৰৈ আছে দুইটা পক্ষৰ কোনোও নিজে চৰকাৰ গঠন কৰিম বুলি ৰৈ থকা নাই এইটো এটা বৰ ডাঙৰ কথা এই নিৰ্বাচনী প্ৰেক্ষাপটত 7 আৰু 6 এম এন এফে আৰু কিছু অগ্ৰগতি লৈছে আপোনালোকেও ভাবিছে যে আমি 3-4 আসন পাম আৰু আমাৰ সমৰ্থনত জেড পি এমক সমৰ্থন দি বা এম এন এফক সমৰ্থন দি চৰকাৰ কৰিম কংগ্ৰেছেও ভাবি আছে যে আমি 6-7 আসন পাম কংগ্ৰেছৰো হিচাপত 6-7 বেছি ধৰা নাই এতিয়ালৈকে গতিকে 6-7 আসন আমি পাম আৰু আমি জেড পি এমক ছাপৰ্ট দি আমি চৰকাৰ গঠন কৰিম দুয়োপক্ষই সেইটোৱে ভাবি আছে কিন্তু আমি টুইকুম সমষ্টিৰ পৰা আমি এই যি দেখুৱাইছোঁ এম এন এফৰ প্ৰাৰ্থী আগবাঢ়িছে আৰু এম এন এফ এই মুহূৰ্তত 6 আসনত আগবাঢ়ি আছে আৰু 7 আসনত আগবাঢ়ি আছে জেড পি এম এখনত কংগ্ৰেছ এখনত বিজেপি আৰু এনেকৈয়ে যদি এই পৰিসংখ্যাই যদি অব্যাহত থাকে তেনেহ'লে ওলোমা সদন হ'ব এবছলিউট মেজৰিটিৰ পৰা কোনোবা এটা দল 2-3 আসনৰ পৰা দূৰত থাকিব এই কথাটো নিশ্চিত অবশ্যে আপুনি যিটো অভিযোগ ইতিমধ্যে উত্থাপিত কৰিছে সেইটো মই কংগ্ৰেছৰ কথাটো নাজানো কিন্তু আমাৰ দলে কোনো কাৰণতে তেনেধৰণে আগবাঢ়িছে 8 আসনত জেড পি এম 16 আসনৰ তথ্য 8 জেড পি এম হয় তো আমাৰ দলে সেই ধৰণে তাতে নিৰ্বাচনত অংশগ্ৰহণ মানে কৰা নাই নিশ্চিতভাৱে আপুনি জানে যে আমি তাতে মানে মেজিক নাম্বাৰটো ক্ৰছ কৰিব পৰা ধৰণৰ যিমান কেণ্ডিডেটৰ দৰকাৰ আছিল অৰ্থাৎ আমি 23 প্ৰাৰ্থী তাতে আমি খাড়া কৰাইছোঁ যদি আমি এনেধৰণৰ কথাই আছিল যে 2-3 লৈ এম এন এফ বা মানে জেড পি এমৰ সংখ্যাৰ সলনি হৈছে শেহতীয়া সংখ্যা আহিছে আমালৈ জেড পি এমে 11 আসনত অগ্ৰগতি লাভ কৰিছে মই ৰিজাল্ট হ'বৰ পৰা পোনপটীয়াকৈ তথ্য পাইছোঁ স্ক্ৰীণতো ইতিমধ্যে ৰিফ্লেক্ট হৈছে 11 আসনত জেড পি এম 11 আসনত আগবাঢ়ি আছে আৰু এম এন এফ 6 আসনত আগবাঢ়ি আছে এই মুহূৰ্তত যদি আমি দেখিছোঁ জেড পি এমে ভাল অগ্ৰগতি লাভ কৰিছে জেড পি এম 11 এম এন এফ 6 হয় হয় 19 আসন মই এই কথাটোকে ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ আমি প্ৰতিটো নিৰ্বাচনকে আচলতে খুব ছিৰিয়াছলি ভাৰতীয় জনতা পাৰ্টীয়ে লওঁ আৰু সেইমতে আমি মিজোৰামৰ নিৰ্বাচনকো আমি লৈছিলোঁ কিন্তু তাত মানে জনতা জনাৰ্দন তেওঁলোকে যি নিৰ্দেশ দিব সেইটো যি মানে আদেশ কৰিব সেইটোকেই আমি মানিব লাগিব গতিকে যোৱাবাৰ আমি 1 আসনত আছিলোঁ এইবাৰ হয়তো তাতকৈ অগ্ৰগতি হ'ব এতিয়াও আমি মানে আশা কৰোঁ
আৰু আমি সিরিয়াসলি সিনসিয়ারলি আসলে তাতে এই নির্বাচনে আমি অংশগ্রহণ করেছিল এটা কথা ঠিক আপনাদের জানে যে মিজোরামত আমারতো আগতে একো নাছিল আৰু তাতে আমি খুব বেশি দিন ধরে কাম কাজও মানে করবা নাছিল অসমতে এতিয়া ক্ষমতাত আহিবলে প্রায় 20 বছর সময় লাগিল ভারতীয় জনতা পার্টির গতি মিজোরামত আমার মাত্র কাম আরম্ভ হয়েছে তো গতি আজির তারিখত আমি সেই জায়গা যাব পৰা নাই যদিও অনাগত দিনত নিশ্চিতভাবে ভারতীয় জনতা পার্টি এই মিজোরামত মানে সরকার একেবারে সুবিধাজনক নয় সেটা আছে কথাটো যদিও মানে হিন্দুত্বর প্রশ্ন তাতে খ্রিস্টান মেজরিটি এনে ধরনের প্রশ্নবিল থাকলেও বিকাশের রাজনীতির কথা যেহেতুকে আছে তো সেইটোত ভারতীয় জনতা পার্টি সবকা সাথ সবকা বিকাশের যে নীতি সেই নীতি লই আসলে মিজোরামতো নিশ্চয় আগবাহিব আর সেইটোর কারণে সেইটো একটা সাংঘাতিক ধরনের মানে অনাগত দিনত বা ভবিষ্যতে কিবা একটা বাধা হয়ে থাকবে বলে মানে আমি ভবা নাই কিন্তু আমি মানিব লাগিব যে আপোনাৰ যিখিনি অলমোষ্ট নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ অসমক বাৰু এৰি পেনে প্ৰায় আপোনাৰ ৰিজনেল পাৰ্টিৰ এটা সদায় মানে অগ্ৰগতি থাকে দে আৰ অলৱেজ লিডিং চ' এইবাৰ কিন্তু আমি ছাৰপ্ৰাইজ হ'বলগীয়াও এনেকুৱা একো নহ'ব কাৰণ কেলৈ আপোনাৰ যিটো জেড পি এম অভিয়াছলি ভাল কৰিব যিমানখিনি এম এন এফৰ হিচাপত বা এট দ্য চেম টাইম আমি যিটো কৈছোঁ যে কংগ্ৰেছ এটা নেশ্যনেল পাৰ্টি চ' সেই আপোনাৰ যিটো স্পেচিয়েলি যিটো প্ৰভাৱ পৰিব সেইটো আপোনাৰ মণিপুৰৰ যিটো এটা আপোনাৰ কাণ্ড হ'ল সেই মণিপুৰৰ ফালৰ পৰা অভিয়াছলি এটা বহুত ডাঙৰ এটা ইম্পেক্ট পৰিব টু অল দ্য নৰ্থ ইষ্টাৰ্ণ ষ্টেটছ চ' এনেকুৱাও ৰাইজেও এনেকুৱাও হ'ব পাৰে যে দে মাইট নট ছিলেক্ট এনি অফ দ্য নেশ্যনেল পাৰ্টি আৰু সিহঁতে কিন্তু যিখিনি লোকেল নিজৰ ৰিজনেল পাৰ্টি আছে তাতো সেইখিনি কৰিব পাৰে কিন্তু যিহেতু আমি কৈছোঁ যে আমি আশাবাদী যে আমি যিমানখিনি পাৰোঁ এজ এ নেশ্যনেল পাৰ্টি যিখিনি এজ আই ছেড কি কাৰণ কংগ্ৰেছ ইজ এ চেকুলাৰ আমি চেকুলাৰিজিমত বিলিভ কৰোঁ চ' আমি সেই হিন্দু মুছলিম বা আপোনাৰ সেই কি কয় ৰাজনীতি আপোনাৰ যিটো ক'ব লাগিব ৰিজনেলিজিম বা যিখিনি আপোনাৰ কালচাৰ লৈ বা হেৰি লৈ এইখিনি আমাৰ কংগ্ৰেছে আমাৰ সেইখিনি বিলিভ নকৰে চ' ক'ব লাগিব যে যিটো এটা আশা কৰি আছোঁ যিখিনি আপোনাৰ কংগ্ৰেছে ভাবি আছে যেনেকুৱা হ'ব লাগে আমি এটা আশাবাদী আমি ইউ নো ইন ফিউচাৰ আমি ভাবোঁ যে নেক্সট 2-3 ঘণ্টাৰ ভিতৰত আমি গম পাম যে কেনেকুৱা ৰিজাল্ট হ'ব কি হ'ব অৱশ্যে আমাৰ লাষ্ট আপুনি ইলেকশ্যনত গম পাইছে আমি 5টা ছিটতহে পাইছিলে চ' এইবাৰ এটলিষ্ট 5টাতকৈ আমি বেছি পাম বুলিতো আমি আশাবাদী হয় আৰু যিটো আমি কৈছোঁৱে যে এটা আমি মানিবই লাগিব যে উই কে নট ডিনাই যে আপোনাৰ ৰিজনেল পাৰ্টিৰ এটা ফেক্টৰ অভিয়াছলি নৰ্থ ইষ্টত আছেই আমি আলোচনা কৰি থাকিম শেহতীয়া সকলো তথ্য জনাই থাকিম পৰিসংখ্যা ঘনাই সলনি হৈছে এই মুহূৰ্তত স্ক্ৰীণত আমি দেখুৱাইছোঁ জেড পি এম 11 এম এন এফ 6 কংগ্ৰেছ 1 বিজেপি 1 আৰু এই সময়ছোৱাত যি প্ৰাৰ্থী বিশেষকৈ মুখ্যমন্ত্ৰীৰ প্ৰাৰ্থী চাৰ্চিপৰ প্ৰাৰ্থী লালদহোমা নিজে জেড পি এমৰ আগবাঢ়ি আছে এই মুহূৰ্তত সেই তথ্য আমাৰ হাতলৈ আহিছে আইজল যি সমষ্টি আছে আইজল ৱেষ্টত জেড পি এমৰ প্ৰাৰ্থী আগবাঢ়ি আছে আইজল ৱেষ্ট 2ত জেড পি এমৰ প্ৰাৰ্থী আগবাঢ়ি আছে আইজল চাউথ 3 ইয়াত জেড পি এমৰ প্ৰাৰ্থী আগবাঢ়ি আছে আমাৰ হাতত সকলো বিতং তথ্য আছে পাৰ্থ আমাৰ সৈতে সংযুক্ত হৈ আছে নীলয় ভট্টাচাৰ্য সংযুক্ত হৈ আছে আমি শীঘ্ৰে আহিম এই মুহূৰ্তত লৈছোঁ এটা চমু বিৰতি ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই ইয়াৰ সন্মান ষ্ট্ৰং মানে